10 এপ্ৰিলত ঘোষণা হ'ব HSLCৰ মেট্ৰিকৰ ৰিজাল্ট। এই নিউজটো কালি সকলো সংবাদ মাধ্যমত, সকলো ছ'চিয়েল মিডিয়া পেজত চাৰিওফালে ভাইৰেল হৈ গ'ল। আৰু তাৰ ফলত কি হ'ল, সকলো ষ্টুডেণ্টছ এটা পেনিক মোডত আহি গ'ল। সকলো ষ্টুডেণ্ট চিন্তাত পৰিলে। তাৰে কিন্তু কিছুমান ষ্টুডেণ্টে একেবাৰে মিঠাই কিনি আনিলে। বাৰু কোৱাচোন, তোমালোকৰ কোনে কোনে মিঠাই কিনিলা আৰু কোনে কোনে চিন্তাত পৰিলা? এতিয়া আহোঁ আজি ভিডিঅ'টোৰ মেইন টপিকলৈ, যে একো চূড়ান্ত সিদ্ধান্ত নোহোৱাকৈ, একো অফিচিয়েল ন'টিচ নোহোৱাকৈ নিউজ পৰ্টেল, ছ'চিয়েল মিডিয়া পেজবোৰে এনেকুৱা নিউজবোৰ কিয় ভাইৰেল কৰে? আৰু ভাইৰেল কৰাটো ডাঙৰ কথা নহয়, তাৰ লগতে এই সৰু সৰু ষ্টুডেণ্টবোৰৰ মনত এটা পেনিকৰ সৃষ্টি কৰে। আমাৰ বহু ষ্টুডেণ্টছে আমাক কালি দিনটো ফোন কৰিছে যে মেডাম ৰিজাল্ট দিবনে, ছাৰ ৰিজাল্ট দিবনে, ছাৰ ৰিজাল্টটো কেনেকৈ পাম, ছাৰ আমাৰ কি হ'ব, ছাৰ যদি পৰীক্ষা বেয়া হয় কি হ'ব, ইমান ধৰণৰ চিন্তা। গতিকে বিহুৰ নিচিনা এটা ফেষ্টিভেলৰ আগে আগে এই কণ কণ ল'ৰা ছোৱালীবোৰৰ মাজত ইমান এটা পেনিকৰ সৃষ্টি কৰাৰ কাৰণটোনো কি? আমি জানো নিউজ চেনেলবোৰৰ ওপৰত বিশ্বাস কৰিব পাৰোঁ? আৰু কালিৰ ঘটনাটোৰ পৰা আমি এয়ে গম পালোঁ যে যিয়ে নহওক কেলে, যেতিয়ালৈ এটা অফিচিয়েল ন'টিচ আমি নেদেখোঁ তেতিয়ালৈকে আমি কোনো চেনেলৰ ওপৰত বিশ্বাস কৰিব নোৱাৰোঁ, কোনো ছ'চিয়েল মিডিয়া পেজৰ ওপৰত আমি বিশ্বাস কৰিব নোৱাৰোঁ। ইভেন যোৱা বছৰ এনেকুৱা হৈছে যে ৰণোজ পেগু ডাঙৰীয়াই যোনদিনাখন টুইট কৰিছে যে ৰিজাল্ট ডিক্লেয়াৰ নিদিয়ে, তাৰ নেক্সট দিনাই ৰিজাল্ট ডিক্লেয়াৰ দি দিছে। গতিকে আমি বিশ্বাস কৰিমনো কাক? আমাৰ মাননীয় চিফ মিনিষ্টাৰ হিমন্ত বিশ্ব ডাঙৰীয়াক নে এডুকেশ্যন মিনিষ্টাৰ ৰণোজ পেগু ডাঙৰীয়াক? গতিকে এতিয়া তোমালোক সকলো ল'ৰা ছোৱালী একচুৱেলি কৰিবা কি? এনেকুৱা অৱস্থাত তোমালোকে কনফিউজ হৈ থাকিবা নে তোমালোকে কি কৰিবা? তো চোৱা, ৰিজাল্টৰ ঘোষণাটো তোমালোকৰ হাতত নাই, আৰু যিহেতু তোমালোকৰ হাতত নাই, গতিকে তোমালোকে তাতে কোনো ধৰণৰ পেনিক কৰিবলগীয়া কোনো কাৰণ নাই। মই বুজি পাওঁ যে যিহেতু তোমালোকে চবেই ৰৈ আছা, গতিকে এটা পেনিক কৰাটো বাৰু স্বাভাৱিক কথা, কিন্তু সেইটোক লৈ পেলাই তোমালোকে নিজৰ ডেইলি লাইফষ্টাইলত একো চেঞ্জ আনিব নিদিবা। নিজৰ ইউজুৱেল দিনটো তোমালোকে কটাই থাকা, যোনে যোনে খেলা ধূলা কৰি আছা, পঢ়া শুনা কৰি আছা, কিছুমানে হয়তো বিহুৰ লগত জড়িত হৈ আছা, তোমালোকে নিজে ভাল পোৱা কামখিনি ধুনীয়াকৈ কৰি থাকা। লগতে আমাৰ EduAidৰ 11ৰ ক্লাছ ষ্টাৰ্ট হৈছেই, ৰাইট? আৰু কাৰ কাৰ কলেজত এতিয়ালৈকে ক্লাছ 11ৰ ক্লাছ ষ্টাৰ্ট হৈছে, কোনে কোনে অলৰেডি এডমিশ্যন ল'লা, ক'ত ক'ত এডমিশ্যন ল'লা, তোমালোকে কমেণ্ট ছেকশ্যনত জনোৱা। আৰু এটা কথা মই ইয়াত কৈ থওঁ যে 11ৰ বস্তু কিন্তু তোমালোকে পঢ়া ষ্টাৰ্ট কৰা, কাৰণ বেছিভাগ স্কুলতে অলৰেডি ক্লাছ ষ্টাৰ্ট হৈ গৈছে, নতুন চিলেবাছ ষ্টাৰ্ট হৈ গৈছে, ক্লাছ 11ৰ কথা ষ্টাৰ্ট হৈ গৈছে। গতিকে ৰিজাল্ট দিয়ক নিদিয়ক, তোমালোকেতো 11 পঢ়িবই লাগিব, তোমালোকে হায়াৰ ছেকেণ্ডেৰী দিবই লাগিব। গতিকে মেট্ৰিক যিহেতু তোমালোকে দিলা, ৰিজাল্ট যিয়ে নহওক কেলে তোমালোকে এতিয়া 11ত পঢ়াত ফ'কাছ কৰা। আৰু লগতে যদি কিবা তাৰ বিষয়ে তোমালোকৰ জানিব মন আছে, যদি ক্লাছ 11ৰ ক্লাছ কৰি চাবলৈ মন আছে, তেনেহ'লে তোমালোকে তলত দিয়া নম্বৰটোত ফোন কৰা আৰু EduAidৰ লগত জড়িত হোৱা। ধন্যবাদ।